দিয়াছে আইপিএলৰ খবৰ। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে আইপিএলৰ প্লে অফত প্ৰৱেশ কৰিলে। বেংগালুৰুত এখন ৰোমাঞ্চকৰ মেচত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে আৰ চি বিয়ে অৰ্থাৎ চেন্নাই ছুপাৰ কিংছে 27 ৰাণত ইতিমধ্যে জয়লাভ কৰিছে আৰু ক্ৰমাগত ছখনকৈ মেচত জয়লাভেৰে টপ ফ'ৰত এতিয়া ধৰি আৰ চি বিয়ে প্ৰৱেশ কৰিছে। একে সময়তে প্লে অফৰ পৰা বাহিৰ হ'ল পাঁচবাৰ চেম্পিয়ন চেন্নাই ছুপাৰ কিংছ। হাই ভল্টেজ এই মেচখনত প্ৰথমে বেটিং কৰি 20 অভাৰত 5 উইকেট হেৰুৱাই ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে সংগ্ৰহ কৰিছে 218 ৰাণ। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ হৈ 39টাকৈ বলত 54 ৰাণ সংগ্ৰহ কৰিছে ফাফ ডুপ্লেছিছে। বিৰাট কোহলিয়ে 29টাকৈ বলত খেলে 47 ৰাণৰ প্ৰদৰ্শনীয় ইনিংছ। ইয়াৰ প্ৰত্যুত্তৰ চেন্নাই ছুপাৰ কিংছে 20টাকৈ অভাৰত 7টা উইকেট হেৰুৱাই 191 ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। চি এছ কেৰ হৈ ৰশীন ৰবীন্দ্ৰই 37টাকৈ বলত 61 ৰাণ আৰু ৰবীন্দ্ৰ জাদেজাই 22টাকৈ বলত 42 ৰাণৰ এটা সোণৰ ইনিংছ আগবঢ়ায়। বৰ্ষাপাৰাত আই পি এলৰ দ্বিতীয়খন মেচ অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। দ্বিতীয় শীৰ্ষস্থানত অক্ষুণ্ণ থাকিবলৈ বৰ্ষাপাৰাত শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছে। গুৱাহাটীত বাহৰ পতা কলকাতা আৰু ৰাজস্থানৰ দলে শনিবাৰে বৰ্ষাপাৰাত চলালে অনুশীলন। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটাকৈ দলে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে আজিৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ, কিয়নো পইণ্ট তালিকাৰে দ্বিতীয় স্থানত থাকিলেও নেট ৰাণ ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ। কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত থকাৰ বিপৰীতে বিস্ফোৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনত আছে ৰাজস্থান ৰয়েলছ। শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খনকৈ মেচত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছেমছন বাহিনী। 13খন মেচ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেচত। ইতিমধ্যে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেচত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খনত। আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে। আৰু আজি আছে বৰ্ষাপাৰাত এই দ্বিতীয়খন মেচ আৰু আজি খেলখনৰ বাবে ইতিমধ্যে সাজু হৈ পৰিছে দুয়োটা দল। অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত আজি ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ যি খেল আছে তাক লৈ ইতিমধ্যে গুৱাহাটীত বৃদ্ধি পাইছে উন্মাদনা। সন্ধিয়া 7:30 পৰা আৰম্ভ হ'ব খেল আৰু দ্বিতীয় শীৰ্ষস্থানত অক্ষুণ্ণ থাকিবলৈ বৰ্ষাপাৰাত আজি শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছ আৰু এই খেলখন আজি ৰাজস্থান ৰয়েলছৰ বাবে হ'ব অতিশয় গুৰুত্বপূৰ্ণ। গুৱাহাটীৰ বাহৰ পতা কলকাতা আৰু ৰাজস্থানৰ দল দুটাই শনিবাৰৰ দিনটোত বৰ্ষাপাৰাত চলালে অনুশীলন। প্লে অফত স্থান নিশ্চিত কৰিছে ইতিমধ্যে দুয়োটাকৈ দলে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে আজিৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, যিহেতু পইণ্ট তালিকাৰ দ্বিতীয় স্থানত আছে কিন্তু ৰাণ ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু সেইবাবে আজিৰ খেলখন ৰাজস্থান ৰয়েলছৰ বাবে জিকাটো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। গতিকে নিশ্চয়কৈ সকলোৰে অনুৰাগীৰে এতিয়া উৎকণ্ঠা বৃদ্ধি পাবলৈ ধৰিছে, যিমানে সময় বাগৰি গৈছে ইতিমধ্যে টিকট ক্ৰয়ৰ বাবেও তাত বহু লোকে শাৰী পতা পৰিলক্ষিত হোৱা পৰিলক্ষিত হৈছে। কলকাতা নাইট ৰাইডাৰ্ছৰ বৰ্তমান এনেধৰণৰ এতিয়া দুয়োটাকৈ দল খেলৰ বাবে আজিৰ খেলখনৰ বাবে যথেষ্ট উৎসাহী হৈ পৰা পৰিলক্ষিত হৈছে। আই পি এলত ক্ৰমাত উজ্বলিছে অসম সন্তান ৰিয়ান পৰাগ। এসময়ত সমালোচনাৰ সন্মুখীন হোৱা ৰিয়ানক বৰ্তমান প্ৰশংসাৰে উপচাই তুলিছে বিভিন্নজনে। চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত নৰ ওপৰত আত্মপ্ৰকাশ কৰিছে অসম সন্তান ৰিয়ানে। আই পি এলৰ বিগত 5টাকৈ ছিজনত 600 ৰাণ সংগ্ৰহ কৰা ৰিয়ানে চলিত ছিজনত 13খন মেচতে সংগ্ৰহ কৰিছে 531 ৰাণ। 59টা এভাৰেজ আৰু 152.58 ষ্ট্ৰাইক ৰেটেৰে চলিত ছিজনত ৰিয়ানে দেখুৱাইছে দুৰ্দান্ত প্ৰদৰ্শন। চলিত আই পি এলত বৰ্তমানলৈ ৰিয়ানৰ দখলত আছে 4টা অৰ্ধশতক। 13খন মেচত ৰিয়ানে মাৰিছে 38টা বাউণ্ডেৰী আৰু 31টা অভাৰ বাউণ্ডেৰী। এইটো ছিজনত দিল্লীৰ কেপিটেলছৰ বিৰুদ্ধে ৰাজস্থান
ৰয়েলছৰ হৈ ৰিয়ানে সৰ্বাধিক সংগ্ৰহ কৰিছে অপৰাজেয় 84 ৰাণ। চলিত আইপিএলৰ 13খন মেচত 531 ৰাণেৰে অৰেঞ্জ কেপৰ তালিকাত চতুৰ্থ স্থানত আছে অসম সন্তান ৰিয়ান। বৰ্তমান 14খন মেচত 708 ৰাণেৰে অৰেঞ্জ কেপৰ তালিকাৰ শীৰ্ষত আছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰাট কোহলি। চলিত আইপিএলৰ প্ৰথম স্থানত বিৰাট কোহলিক চেৰ পেলাই অৰেঞ্জ কেপৰ তালিকাৰ শীৰ্ষস্থান দখল কৰিছিল ৰিয়ান পৰাগে। অৱশ্যে পৰৱৰ্তী সময়ত পুনৰ অৰেঞ্জ কেপৰ তালিকালৈ তললৈ নামি আহে ৰিয়ানৰ স্থান। চলিত আইপিএলত এল এছ জিৰ বিৰুদ্ধে খেলা দুখনকৈ মেচত 29টা বলত 43 ৰাণ আৰু 11টা বলত 14 ৰাণ সংগ্ৰহ কৰিছে ৰিয়ান পৰাগে। দিল্লী কেপিটেলছৰ বিৰুদ্ধে দুখন মেচত 45টা বলত অপৰাজেয় 84 ৰাণ আৰু 22টা বলত 27 ৰাণ সংগ্ৰহ কৰিছে। মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 39টা বলত অপৰাজেয় 54 ৰাণ, ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে 4টা বলত 4 ৰাণ, গুজৰাট টাইটেন্ছৰ বিৰুদ্ধে 48টা বলত 76 ৰাণ, পঞ্জাব কিংছৰ বিৰুদ্ধে খেলা দুখন মেচত 18টা বলত 23 ৰাণ আৰু 34টা বলত 48 ৰাণ, কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 14টা বলত 34 ৰাণ, ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে 49টা বলত 77 ৰাণ আৰু চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে 35টা বলত অপৰাজেয় 47 ৰাণ সংগ্ৰহ কৰিছে আছাম ৰাইনো ৰিয়ান পৰাগে। চলিত বৰ্ষৰ তুলনাত আই পি এলৰ বিগত 5টা ছিজনত ৰিয়ানৰ আছিল আশানুৰূপ প্ৰদৰ্শন। 2019ৰ পৰা 2023 বৰ্ষলৈ আই পি এলৰ 54খন মেচত ৰিয়ানে সংগ্ৰহ কৰিছিল 600 ৰাণ। বিগত 5টা আই পি এল ছিজনৰ 54খনকৈ মেচত ৰিয়ানৰ নামত আছে মাত্ৰ 2টাকৈ অৰ্ধশতক। ইয়াৰ বিপৰীতে চলিত ছিজনত মাত্ৰ 13খন মেচতে ৰিয়ানে সংগ্ৰহ কৰিছে 531 ৰাণ, য'ত আছে 4টা বিস্ফোৰক অৰ্ধশতক। 2019ত আই পি এলত আত্মপ্ৰকাশ কৰা অসম সন্তান ৰিয়ান পৰাগে এই পৰ্যন্ত মুঠ 67খন খেলত সংগ্ৰহ কৰিছে মুঠ 1131 ৰাণ। ইয়াৰ ভিতৰত চলিত বৰ্ষতেই আছে ৰিয়ানৰ 531 ৰাণ। আই পি এলত বলিঙৰ ক্ষেত্ৰত 2019ৰ পৰা বৰ্তমানলৈ ৰিয়ানে 21খন মেচত 175টা অৰ্থাৎ 29 অভাৰত এটা বল দি 307 ৰাণ দি সংগ্ৰহ কৰিছে মাত্ৰ 4টা উইকেট। ৰেকৰ্ড আজি মেচখনৰ বাবে কেনেধৰণৰ উৎকণ্ঠা বা কেনেধৰণৰ প্ৰস্তুতি চলিছে উৎপল হলৈ আছে পোনপটীয়া সম্প্ৰচাৰ। উৎপল, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, সকলো ক্ৰিকেট প্ৰেমী আজি উৎসাহী হৈ পৰিছে আজিৰ খেলখনক লৈ। হয় ছাৰ প্ৰস্মিতা, আমি উল্লেখ কৰিব লাগিব আজি হৈছে লীগ পৰ্যায়ৰ আই পি এলৰ অন্তিমখন খেল, আৰু অন্তিমখন খেলত যদি চোৱা চাই কে কে আৰ বনাম আৰ আৰ অৰ্থাৎ ৰাজস্থান ৰয়েলছৰ মুখামুখি হ'ব। আৰু আজি এখন তীব্ৰ উত্তেজনাময় খেলৰ বাবে সকলোৱে হাই ভল্টেজ খেলৰ বাবে উৎকণ্ঠাত ৰৈ আছে। আৰু এই মুহূৰ্তত আমি বৰ্ষাপাৰা ষ্টেডিয়ামৰ বাহিৰ ভাগত উপস্থিত আছোঁ, 2 নম্বৰ গেটত উপস্থিত আছোঁ। আৰু সতীৰ্থ প্ৰবাসিঙে দেখুৱাব যে এইসকল লোক এতিয়া ৰাতিপুৱাৰ ভাগতে আহিছে এই দৰ্শকসকল। বিশেষকৈ আজিৰ খেলখন আমি উল্লেখ কৰিছোঁৱেই লীগ পৰ্যায়ৰ অন্তিমখন খেল, য'ত কে কে আৰ আছে পইণ্ট তালিকাৰ প্ৰথমত আৰু দ্বিতীয়ত আছে ৰাজস্থান ৰয়েলছ। এগৰাকী দৰ্শক আছে, ক'ৰ পৰা আহিছে দাদা? আমি ইয়াতে কাম কৰোঁ, ষ্টেডিয়ামতে কাম কৰোঁ, ষ্টেডিয়ামত কামৰ বাবে আহিছে। আৰু আন যিসকল লোক দৰ্শক আছে তেখেতসকলৰ পৰা জানিবলৈ আহিছে ক'ৰ পৰা আহিছে। আমি ৰাজস্থান ৰয়েলছ, আমি অসমৰ মানুহ, ৰাজস্থানক চাপৰ্ণ কৰি কি বেলেগক চাপৰ্ণ কৰিম নেকি? মই আশা কৰি আছোঁ যিহেতু আমাৰ অসমৰ এজনেই চিৰাক ৰিয়ান পৰাগ, তেখেতে ভাল খেলিব। ইয়াৰ আগতে হোৱা পাঞ্জাব টীমৰ কিং পঞ্জাবৰ লগত ভাল খেলিছে, আৰু এইবাৰ 24ত ৰিয়ান পৰাগে আমাৰ ৰাজস্থান ৰয়েলৰ হায়েষ্ট স্কোৰ কৰিছে। আশা কৰিছোঁ তেখেতৰ আজি হেক মেচ, তেখেতে 24ত ধুনীয়াকৈ কোৱালিফাই কৰিছে। আমি আশা কৰিম আজি যাতে ৰিয়ান পৰাগে চবতকৈ ভাল খেলে। ক'ৰ পৰা? কোকৰাঝাৰৰ পৰা। কেনেকুৱা লাগিছে? ভাল লাগিছে, ৰাজস্থান ৰয়েলছ। কোকৰাঝাৰৰ পৰা এইসকল লোক আহিছে। আৰু আগুৱাই যাম, আমি উল্লেখ কৰিব লাগিব যে যোৱাখন খেল যেতিয়া ৰাজস্থান ৰয়েল বনাম কিং ইলেভেন পাঞ্জাবৰ মাজত অনুষ্ঠিত হৈছিলে, তেতিয়া কিন্তু দলটোৱে ভাল ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰিলেও কিন্তু ৰিয়ান পৰাগ উজলি উঠিছিলে, য'ত ৰিয়ান পৰাগে 2টা ৰাণৰ বাবে অৰ্ধশত অধিক কৰিব নোৱাৰিলে। আজিৰ খেলখনৰ যদি কথা ক'বলৈ যাওঁ, য'ত সঞ্জু ছেমছাং বাহিনী বনাম শ্ৰেয়াছ আয়াৰ বাহিনীৰ লীগ পৰ্যায়ৰ অন্তিমখন খেল, আৰু আজিয়ে ভাগ্য নিৰ্ণয় হ'ব বিশেষকৈ ৰাজস্থান ৰয়েলছলৈ, যিহেতু দ্বিতীয় শীৰ্ষস্থানত আছে আৰু প্ৰথম স্থানত আছে কে কে আৰ। যোৱাকালি দিনটো যদি চোৱা যায় দুয়োটা দলে ইয়াত অনুশীলন কৰিছিলে, আৰু কিছু দৰ্শক আছে। ক'ৰ পৰা আহিছে? বেংগল পৰা, ৱেষ্ট বেংগল। ৱেষ্ট বেংগল চাই কেইছে লাগা? আচ্ছা লাগা, কিন্তু আমি আম কলিকাতা কা চাপৰ্টে, আম যেনেকৈ যে কলিকাতাই জিতেগা, এই আমাৰ চাপৰ্টে শ্বাহৰুখ খান মানে আমাৰ পাঠান ভাই ওই জিতেগা, এটা আমাৰ আশা হে। এসলে আমরা বহুত কুচবিহার ডিস্ট্রিক্ট পরা আয়া ওয়েস্ট বেঙ্গল পরা, এটুকু আমার ধন্যবাদ। রিঙ্কু সিং কে বারে মে কি বলে কোন সা? রিঙ্কু সিং তো ও তো মে আচ্ছা থা, কিন্তু আবি তো মে আম তো কুচবিহার পরা আয়া, ও তো আমার সাপোর্ট নিলাই পরেগা, ও আমকো কলিকাতা কা আমার পাঠান, ও হাম তো পাঠান তো আচ্ছা হে না, এসলে হাম পাঠান কা সাপোর্ট কলিকাতা পরা নেতা। কা সা? কুচবিহার সে। কেসে লাগা? আচ্ছা লাগা।
বারে মে কি বলে আম কলকাতা কা সাপোর্টে আজির খেল লৈ ফেলে যেহেতু অধিক হাই ভল্টেজ এখেসকল কোচ বিহারের পর আছে কলিকতার পর আছে তেখেতকলে কে কে আর সাপোর্টার বলে উল্লেখ করেছে আর আমি হব কেটা বাজার পর কিমান বাজার সময় পর খুলি দিয়া হব আর সেই গেট সমূহর কাখতো হয়তো বহু সংখ্যক লোক এনেদরে থাকিব যেহেতু আপনি জানাইছে যে কলকাতার পর কলকাতা নাইট রাইডার্স সাপোর্ট করবলে সকল লোক ইতিমধ্যে আহিছে আর সমান্তরালভাবে দেখবলে পাওয়া গেছে যে বিগত সময়সাতো বহু সংখ্যক লোক আহিছিল ক্রিকেট টিকট নাপাইছিল বা ব্ল্যাকটো বিক্রি হয়েছে বহু টিকট গতিকে আজির দিনত কেনে ধরনের দৃশ্যটা দেখবলে পাওয়া গেছে হয় সব রশ্মিতা আমার ওর যে তথ্য আছে সেই অনুযায়ী ফিল্ডত আজ 40,000 অধিক দর্শক হব যে টিকট আসছিল সেই সকলখিন বিক্রি হয়েছে আর আপনি গেটর কথা উঠেছিল যদি গেটর কথা বিবরণ দিবল যাও তো উল্লেখ করব মুঠ 7 গেট থাকিব 1 নম্বর 2 নম্বর আর 7 নম্বর গেট প্রথম দুয়ার দলির সমীপতে থাকবে তার বাইরে যদি চা যায় মূল স্টেডিয়ামের বাউফালে থাকিব 3-4 নম্বর গেট তার বিপরীতে 5 আর 6 নম্বর থাকিব সোফালে 5 আর 6 নম্বর গেটত কিন্তু প্রত্যেকবারে সর্বাধিক লোক সেই দুখন গেটে প্রবেশ করে যার বাবে সেই গেট দুখন কিন্তু 4 ঘন্টা পূর্বে মুকলি করে দিব যেহেতু 7:30 বজাত খেল হব তার পূর্বে অর্থাৎ 4 ঘন্টা পূর্বে হলে 3:30 বজাতে 5 নম্বর আর 6 নম্বর গেট মুকলি করে দিয়া হব তার বাইরে 1, 2, 3, 4 আর 7 নম্বর এই বাকি 5 গেট যদি চা যায় 4:30 বজাত মুকলি করে দিয়া হব আর দর্শকর গেটার্থে বা এই মুহূর্তে যখন টেলিভিশন চাইছে তেখেতসকলক জানাব বিচারিছো যে মুঠ 4 খেলর যুর নীতি নিয়ম দিয়া হয়েছে 4 ফিল্ডর ব্যবস্থা করা হয়েছে যখন লোকে লখরারপর নেপালী মন্দির অভিমুখে আসবে তেখেতসকলে কিন্তু রোলিং মিল ফিল্ডত বাহনসমূহ রাখব লাগবে তারপরে তেখেতসকলের যুহ বাহনের জরুরীকালীন বাহন আর যুহ বাহনের এসিয়ার পাস থাকে বা IPLর পাস থাকে তেখেতসকলের বাহন প্রবেশ করবো ঠিক একদরে নেপালী মন্দিরের লালগঞ্জ অভিমুখী বাহনসমূহে যদি চা যায় লুতুমা ফিল্ডত তেখেতসকলে বাহন পার্কিং করব লাগবে আনহাতে একে দেবনাথ পথর কথা যদি কবলে যাও তাহলে একে দেবনাথ পথ চাইছে গড়চুকরপা ফটা ধীরেনপাড়া সংযোগী পথ চা গড়চুকরপা প্রবেশ করা বাহনসমূহ চম্পাবতী ফিল্ডত রাখব লাগবে আর ধীরেনপাড়ার প্রবেশ করা বাহনসমূহ রংপথার খেলপথারত তেখেতসকলে পার্কিং করব লাগিব একদরে যদি চা যায় আজির দিনটি কে কে আর যিগৰাকী সত্তাধিকারী আছে বিশেষ দুগৰাকী সত্তাধিকারী সকলে জ্ঞাত হয়েছে যে শাহরুখ খান ডাঙরিয়া আজি অহার কথা আছে প্রায় 100% নিশ্চিত হয়ে আছে বলে যাকালি রঞ্জিত বরঠাকুরে এই কথা উল্লেখ করেছিলেন লগতে সত্তাধিকারী জুহি চাওলা ডাঙরিয়ানিও আহিব যার বাবে তেখেতসকলের বাবে VVIP কেবিন তাত রখা হয়েছে তাত বিশেষভাবে সেই কেবিনটি গড় দিয়া হয়েছে যার তেখেতসকলে খেল উপভোগ করব পারিব আর আজির খেলখন আজি রাতিপুৱা 9 বজাতে উৎসাহী হয়ে পড়েছে রাইজও উৎপল যেহেতু এগারী দর্শক আপনি সুধিছিল কৈছে যে মই যেহেতু লোক গতিকে মই ৰাজস্থান ৰয়েলসক সাপোর্ট করি অর্থাৎ রিয়ান পরাগক কেউ সাপোর্ট করব বিচাৰিছে বা রিয়ানক সাবলৈ আজি বহু সংখ্যক লোক তালৈ যাব বিগত সময় যিখন খেল আছিল সেইখনতো বহু আশা তেওঁলোকে কৰিছিল আৰু এতিয়া যেন ক্রমাৎ প্রশংসাৰে উপচাই পেলাইছে রিয়ান পরাগক সকলোৱে এসময়ত তেওঁক সমালোচনা কৰিছিল বহুজনে গতিকে আজি রিয়ান পরাগক লৈ বা ৰাজস্থান ৰয়েলসক সাপোর্ট কৰিবলৈ বহু সংখ্যক তালৈ লোক যাব বা তেওঁলোকে ইতিমধ্যে সেই ভাষ্য প্রকাশ কৰিছে সংবাদ মাধ্যমৰ জৰিয়তেও হয় সব রশ্মিতা রিয়ান পরাগর একটা ভাল খবরও আছে তার মাজতে যে যাকালি যদি চা যায় BCIর তেখেতর উপর বিশেষভাবে নজর দিয়া হব কারণ চলিত যে 2024 IPL সিজন আছিল এই IPL সিজনত 531 রান সংগ্রহ করার পিছত তেখেতর উপর সকলে চকু পড়েছে বা দৃষ্টি নিবদ্ধ হয়ে আছে যাবারও খেল যেখান বর্ষাবাদ প্রথম খেল হয়েছিল 2024 যা খেল যদিও হারিছিল কিন্তু তার রিয়ান পরাগ উজ্বলি উঠেছিল যত রিয়ান পরাগর পরাগে সর্বাধিক 48 রানের একটা তেখেতে নিজাববিয়া স্কোর দিয়ে পিনে খেল কিছু আগুয়াই লো যাওয়া পরিলক্ষিত হয়েছিল ঠিক একদরে এই সিজনটি যদি চা যায় 4টাকে অর্ধতা দিক করেছে আর 531 রান তেখেতে করেছে তেখেতর কেবাটাও ভাল খবর আছে আর আপনার তার মাজতে কব লাগবে যে যেহেতু এইখান রাজস্থান রয়েলসর দ্বিতীয় হোম গ্রাউন্ড বলে হিসাবে বিবেচিত হয়েছে তার উপরও কিন্তু রিয়ান পরাগ ইয়ারে অসমের একটা সাপোর্ট পাব কিন্তু প্রথমখান যেটা IPL ম্যাচ অনুষ্ঠিত হয়েছিল যেটা আমার সংবাদ মাধ্যমের সোধা হয়েছিল উল্লেখ করেছিল যে মই হোম গ্রাউন্ড হিসাবে নেখেলো মই অসম হিসাবে নেখেলো মই ক্রিকেটার হিসাবে খেলিম তেখেতে কিন্তু একটা সুন্দর মন্তব্য দিয়া পরিলক্ষিত হয়েছিল অর্থাৎ এক প্রকার যে ক্রিয়াসুলভ মন্তব্য হেনে ধরনের মন্তব্য দিছিল অর্থাৎ রিয়ান পরাগে শেষর খেল যদি চা যায় এই লাস্ট খেলখনত তেখেতে 48 রানের যে অনবদ্য অবদান দিলে সেই অবদানত লৈ কিন্তু সকলোৱে খুশি হওয়া পরিলক্ষিত হয়েছে অর্থাৎ সকলোৱে খোঁজ হয়েছে যার বাবে আজিও তেখেতর ওর কিন্তু বহু সাপোর্ট থাকিব বা আর রিয়ান পরাগর উপর যেহেতু BCCI যাকালি একটা তেখেতর বিশেষভাবে দৃষ্টি নিবদ্ধ রাখিছে যে স্কোরের উপর বা এই চলিত সিজনত তেখেতে কেন ধরনের খেলিব বা আগন্তুক সিজনত কেন ধরনের খেলিব যার ফলত হয়তো আগন্তুক এই টিমত সিট পোৱাৰ সম্ভাবনা থাকার কথা কিন্তু পরিলক্ষিত হয়েছে এক প্রকার এতিয়া অসম সন্তান হিসাবে উজলিছে আর আজি যখন খেল আমি পুনের উল্লেখ করব লাগিব যে কে কে আর আছে পয়েন্ট তালিকার শীর্ষত আর দ্বিতীয় স্থানত আছে রাজস্থান রয়েলস দুয়োখনের মাজতে তীব্র উত্তেজনাপূর্ণ এখন খেল হব যখন খেলত জয়লাভ করব পয়েন্ট তালিকার আজি যেহেতু অন্তিম লীগ আর লীগ পর্যায়ের অন্তিমখন লীগ খেল আর অন্তিমখন লীগ খেলর পিছত তেখেতসকলে কিন্তু
যি ধৰণৰ কোৱাৰ্টাৰ ফাইনেল থাকিব ছেমি ফাইনেল থাকিব তেওঁলৈকে আগবাঢ়ি যোৱা হ'ব। নিশ্চয় উৎপল আপুনি কিছু আগবাঢ়ি যাওক, আমি আপোনাৰ সৈতে সংযুক্ত হৈ থাকিম। আৰু এইখিনি মুহূৰ্তত আমি আন এটা খবৰ বৰ্ষাপাৰাৰে খবৰ দিবলৈ ওলাইছোঁ যে আই পি এলৰ আজি দ্বিতীয়খন মেচ হ'ব অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত। মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। খেলৰ বাবে গুৱাহাটীলৈ আহিব ছুপাৰষ্টাৰ শ্বাহৰুখ খান, আৰু সেই কথা ইতিমধ্যেই উৎপলে জনাইছে যে তাৰ বাবে যথেষ্ট উৎসাহ বৰ্তমান বৃদ্ধি পাইছে ক্ৰিকেট প্ৰেমীৰ মাজত। লগতে অভিনেত্ৰী জুহি চাওলা অহাৰ সম্ভাৱনা আছে। কে কে আৰ স্বত্বাধিকাৰ শ্বাহৰুখ খান আৰু জুহি চাওলাৰ বাবে ইতিমধ্যে বৰ্ষাপাৰাত অত্যাধুনিক বক্স সাজু কৰি তোলা হৈছে যাতে তেওঁলোকে সুন্দৰকৈ বহি এই খেলখন উপভোগ কৰিব পাৰে। এনেধৰণৰ আছুতীয়া বক্স তেওঁলোকৰ বাবে স্থাপন কৰা হৈছে। লগতে আজিৰ খেলখনত অতিথি হিচাপে উপস্থিত থাকিব বি চি চি আইৰ মুৰব্বী ৰোজাৰ বিনি আৰু সচিব জয় শ্বাহ। আজিৰ খেলখন ধাৰাভাষ্যকৰ হিচাপে থাকিব নৱজিৎ সিং সিদ্ধু আৰু ৰিকি পণ্টিক, দুয়োগৰাকী যথেষ্ট জনপ্ৰিয়, গতিকে তেওঁলোকো আজি থাকিব আজিৰ খেলখনত। আৰু এই কথা ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে নিউজ এইটিনৰ আগত সদৰি কৰিছে। মইতো নাজানো, অহা কথাটো আই পি এল আছে, আহিব চাগে। আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম, মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছো আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, সেইটোৱে আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা হেন মই তেওঁৰ কথা শুনা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই, শ্বাহৰুখ খানৰ জীয়ৰী ল'ৰা ছোৱালী নাই জানো বাৰু, মই শুনা। আৰু সেয়া আছিল ৰঞ্জিত পাঠকৰ মন্তব্য। আমি পুনৰ সংযুক্ত হৈছোঁ উৎপলৰ সৈতে। উৎপল, জুহি চাওলা আৰু শ্বাহৰুখ খান শাহক কিং খানক চাবলৈ আজি হয়তো এনেধৰণৰ আৰু বহু দৰ্শকৰ আগমন ঘটিব, সকলো বৰ্তমান উৎসাহী হৈ পৰা পৰিলক্ষিত হৈছে। গতিকে আমি পুনৰ পৰা আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইখিনি মুহূৰ্তৰ পৰিৱেশ, যিটো গীতসমূহত আৰু হয়তো কিছু সময়ৰ পিছৰ পৰা দৰ্শকৰ ভিৰ বাঢ়িব বা লানি নিচিঙা ভিৰ হ'ব আজিৰ খেলখনক লৈ। আপুনি জনাইছে যে 40,000 অধিক টিকট ইতিমধ্যে ক্ৰয় কৰিছে যথেষ্ট সংখ্যক দৰ্শকে, গতিকে পুনৰবাৰ হয় চাওক, আমি উল্লেখ কৰিব লাগিব যে কি ধৰণৰ এটা ভিৰ হৈছে সেই কথা যদি বিৱৰণ দিবলৈ যাওঁ, তেতিয়াহ'লে উল্লেখ কৰিম যে যি ধৰণৰ বুক মাই শ্ব'ৰ জৰিয়তে তাত অনলাইন টিকট আছিলে, সেই টিকট কিন্তু দুদিন পূৰ্বে বন্ধ কৰি দিয়া হৈছে, বিক্ৰী সমাপ্তি হৈ গৈছে। আৰু সমান্তৰালভাৱে 15 তাৰিখৰ খেলখনৰ যেতিয়া 70% টিকট বিক্ৰী হৈছিলে, তাৰ বিপৰীতে কিন্তু 19 তাৰিখৰ খেলৰ তেতিয়ালৈকে 80% টিকট বিক্ৰী হৈ গৈছিলে। অৰ্থাৎ 15 তাৰিখতকৈ আজিৰ খেলখনক দৰ্শকে যথেষ্ট গুৰুত্ব সহকাৰে লৈছে আৰু সকলোৱে আজিৰ খেলখন উপভোগ কৰিবৰ বাবে এক প্ৰকাৰ এক্সাইটেড হৈ আছে বা অধিক আগ্ৰহেৰে ৰৈ আছে আজিৰ বিশেষ সময়খিনিৰ বাবে। যিহেতু আপুনি উল্লেখ কৰিছে বা ৰঞ্জিত বৰঠাকুৰে যেতিয়া যোৱাকালি মন্তব্য লোৱা হৈছিলে অধ্যক্ষৰ, তেতিয়া তেখেতে উল্লেখ কৰিছিলে যে আজিৰ দিনটো যদি চোৱা যায় কে কে আৰু খান ক্ষেত্ৰ শ্বাহৰুখ খান ডাঙৰীয়া আহিব, সমান্তৰালভাৱে জুহি চাওলা, এই দুয়োগৰাকীক তেখেতে যদিও সেই দুটা টীম প্ৰতিনিধিত্ব কৰে, তাৰ বিপৰীতে কিন্তু ৰঞ্জিত বৰঠাকুৰে পাৰ্চনেলি তেখেতসকলৰ লগত যোগাযোগ কৰিছে, ব্যক্তিগতভাৱে যোগাযোগ কৰি আজিৰ খেলখনত উপস্থিত থকাৰ বাবে আমন্ত্ৰণ কৰা পৰিলক্ষিত হৈছে। আৰু আমি উল্লেখ কৰিছোঁ যে আজিৰ খেলখন হৈছে সবাতোকৈ হাই ভল্টেজ খেল আৰু আজিৰ খেলখন হৈছে আপোনাৰ লীগ পৰ্যায়ৰ অন্তিমখন খেল। ইয়াৰ পিছতে প্লে অফলৈকে সকলো খেল বা দল নিৰ্ধাৰিত বা নিৰ্ণয় কৰা হ'ব কোন দলে প্লে অফলৈকে যাব বা নিৰ্বাচিত হ'ব, কিন্তু তাৰ পূৰ্বত উল্লেখ কৰিব লাগিব কেইবাটাও কাৰণত হাই ভল্টেজ খেল। প্ৰথম কথা, তালিকাৰ শীৰ্ষস্থানত আছে কে কে আৰ, দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ, অৰ্থাৎ প্ৰথম দ্বিতীয় দলৰ মাজত খেল। তাৰোপৰি যদি কোৱা যায় যে আজিৰ অন্তিমখন খেল লীগ পৰ্যায়ত, সেই এটা কাৰণ হাই ভল্টেজ খেল। আৰু তৃতীয়টো কথা আপুনি উল্লেখ কৰিছে যে কে কে আৰৰ যিগৰাকী শ্বাহৰুখ খান ডাঙৰীয়া আহিব তেখেতক চাবৰ বাবেও যথেষ্ট অনুৰাগী আছে, যাৰ বাবে কলিকতাৰ পৰা এই ৰাতিপুৱাৰ ভাগতে অনুৰাগী আহিছে, ৱেষ্ট বেংগলৰ পৰা আহিছে, বিহাৰৰ পৰা আহিছে, বহিৰাজ্যসকলৰ পৰা অহা পৰিলক্ষিত হৈছে। আৰু আজিৰ বাবে ৰাজপথতো বিভিন্ন ধৰণৰ নিৰ্দেশনা ৰাখিছে, আৰু শ্বাহৰুখ খান আহিলে কোনটো গেটেৰে প্ৰৱেশ কৰিব, তেওঁৰ বাবে কি কি ব্যৱস্থা ৰাখিব, সেয়া যোৱাকালি ডি চি পি সাৰথি বৰা ডাঙৰীয়াই উল্লেখ কৰিছিলে যে কোনফালেৰে প্ৰৱেশ কৰিব, কেনেকৈ কৰিব, ক'ত কি ব্যৱস্থা থাকিব, কেনেধৰণে তেখেতসকলে এখন হাই ভল্টেজ খেল চাবলৈ আজি ক্ৰিকেট প্ৰেমীৰ মাজত যথেষ্ট উৎসাহ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, য'ত এতিয়া দেশৰ ভিন্ন প্ৰান্তৰ পৰা ক্ৰিকেটৰ অনুৰাগী আহি বৰ্ষাপাৰা ষ্টেডিয়ামৰ সন্মুখত ইতিমধ্যে বাহৰ পতা পৰিলক্ষিত হৈছে। সকলোৰে উৎকণ্ঠা এতিয়া বৃদ্ধি পাবলৈ ধৰিছে, আৰু বিশেষকৈ আজি শ্বাহৰুখ খানৰ জুহি চাওলাক চাবলৈও দৰ্শকৰ মাজত উৎসাহ বৃদ্ধি পাইছে। সমান্তৰালভাৱে এখন হাই ভল্টেজ খেল হ'ব আজি, আৰু এই খেলখনৰ বাবে ইতিমধ্যে সকলো সাজু হৈ পৰিছে। আৰু ইতিমধ্যে এই আই পি এলৰ গুৰুত্বপূৰ্ণ মেচখন আজি যি 7:30 অনুষ্ঠিত হ'ব, তাৰ বাবে ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ দুয়োটা দলে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে, আৰু এই খেলখনৰ বাবে মহানগৰ আৰক্ষী তথা প্ৰশাসনেও সম্পূৰ্ণ কৰিছে নিজৰ প্ৰস্তুতি। আই পি এলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাই কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে। সন্ধিয়া 7:30 আৰম্ভ হ'বলগীয়া খেলৰ বাবে
বিয়লি 3:30 বজাত রাষ্ট্রীয় ঘাইপথত বাণিজ্যিক কোনো ধরনের গাড়ি চলাচল করব নিব। আনহাতে বর্ষা পড়া সমীপর সকল পথত বিয়লি 3:30 বজাৰ বাণিজ্যিক বাহন সমূহর চলাচল বন্ধ থাকিব। কেবল জরুরীকালীন সেবার বাহনহে চলিব পাৰিব বিয়লি 4:30 বজাৰ স্টেডিয়ামৰ 7খনকৈ গেট খুলি দিয়া হব। 4:30 বজাৰ প্ৰৱেশ কৰিব পাৰিব। 7খনকৈ গেট খুলি দিয়া হ'ব। 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে আৰু চম্পাৱতী খেলপথাৰ, দতালপাৰা, লুটুমা ফিল্ড, ৰোলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব। মোবাইল ফোন আৰু পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ আনিব নোৱাৰিব। আৰু জি এছ ৰোড বিকে কাকতি পথত বাণিজ্যিক বাহনৰ চলাচলত বাধা প্ৰদান কৰা হৈছে। এ কে আজাদ ৰোড আৰু এ কে দেৱ ৰোড, কুল বসুমতাৰী ৰোড এইসমূহতো ইতিমধ্যে যান বাহন শাখাৰ আৰক্ষীয়ে নিষেধাজ্ঞা জাৰি কৰিছে। এফ এ ৰোড, ঢপলীয়া ৰোডতো বাণিজ্যিক বাহনৰ বাধা দিয়া হৈছে। বিষ্ণুপুৰ ৰোড, এম জি ৰোড, এ টি ৰোড, আৰ এম চি ৰোড, জি এন বি ৰোড, কাহিলিপাৰা ৰোডত বন্ধ থাকিব বাণিজ্যিক বাহনৰ চলাচল। আৰ্যনগৰৰ পৰা লখৰা চাৰিআলিলৈ ওৱান ৱেত হ'ব আৰু বিয়লি 3:30 বজাৰ পৰা প্ৰযোজ্য হ'ব এই নিষেধাজ্ঞা। মহানগৰী উন্নয়নৰ ফুপলা স্বৰূপ বাৰিষাৰ আগমনৰ লগে লগে বুকু কঁপিছে মহানগৰীৰ কেইবাটাও অঞ্চলৰ বাসিন্দাৰ। কৃত্ৰিম বানে যেন জলাকলা খুৱাই আনিছে অনিলগড়, নবীনগৰৰ লগতে চানমাৰী, বামুনী মৈদামৰ ৰাইজকো। বাৰিষাৰ আগমনৰ সমান্তৰালকৈ বৰষুণ আৰম্ভ হোৱাত এতিয়া ক্ৰমান্বয়ে মহানগৰীৰ ড্ৰেইনসমূহ ভৰি পৰিছে পানীৰে। তাতে চানমাৰীত উৰণ সেতু নিৰ্মাণৰ কাম চলি থকাৰ সৃষ্টি হৈছে অধিক অসুবিধাৰ। পোনপটীয়া সম্প্ৰচাৰলৈ গৈছোঁ, অসীম তাত উপস্থিত আছে। অসীম, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এইখিনি মুহূৰ্তত যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে, গতিকে চানমাৰীত এই মুহূৰ্তত কেনেধৰণৰ যন্ত্ৰণা ভুগিব লগা হৈছে পথচাৰীসকলে, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। নিশ্চয় ৰশ্মিতা, যিহেতু গুৱাহাটী মহানগৰীত মিছন ফ্লাট ফ্ৰী নামেৰে যি অভিযান, গুৱাহাটী মহানগৰীক বানমুক্ত কৰাৰ যি অভিযান, সেই অভিযান অব্যাহত আছে। কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত কিন্তু ক্ৰমান্বয়ে বাৰিষা অহাৰ লগে লগে, এজাক বৰষুণ হোৱাৰ লগে লগে বানৰ যি সমস্যা, সেই সমস্যা কিন্তু ক্ৰমান্বয়ে বৃদ্ধি পাইছে। মই এই মুহূৰ্তত চানমাৰীত আছোঁ। চানমাৰীৰ যি ৰাজপথ বা চানমাৰী আৰু বামুনী মৈদামৰ যি ৰাজপথ, সেই ৰাজপথত যিহেতু উপস্থিত আছোঁ, মই এক পৰিৱেশ এই মুহূৰ্তত মই দেখুৱাই ল'ব বিচাৰিছোঁ। এই যি স্থান, এই স্থানত দেখিবলৈ পোৱা যাব যে চানমাৰীৰ পৰা নুনমাটি সংযোগী যিখন উৰণীয়া সেতু, সেই উৰণীয়া সেতুখনৰ কাম অব্যাহত আছে, কাম চলি আছে। কিন্তু তাৰ সমান্তৰালভাৱে বাৰিষা আহিছে আৰু সেই বাৰিষা অহাৰ লগে লগে বৰষুণ সৃষ্টি, বৰষুণ আৰম্ভ হৈছে আৰু বৰষুণ আৰম্ভ হোৱাৰ লগে লগে অনিল নগৰ, নবীন নগৰেই নহয়, চানমাৰী বামুনী মৈদামৰ যিসকল লোক আছে, চানমাৰী বামুনী মৈদামৰ আশে পাশে থকা যিসকল লোক আছে বা চানমাৰী ৰাজপথেদি যোৱা যিসকল লোক আছে, সেই লোকসকলৰ কিন্তু বুকু কঁপি দিছে। কাৰণটোৱেই হৈছে যে চানমাৰীৰ কাষত থকা যিসমূহ নলা নৰ্দমা আছে, সেই নলা নৰ্দমাসমূহ পানীৰে ভৰি পৰিছে। আৰু এই মুহূৰ্তত মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে মিছন ফ্লাট ফ্ৰী নামেৰে যি অভিযান, গুৱাহাটী মহানগৰীক বানমুক্ত কৰাৰ যি অভিযান, সেই অভিযান চলি আছে। নলা নৰ্দমাসমূহ চাফা কৰিছে, কিন্তু চাফা কৰাৰ বা উন্নয়নৰ যি প্ৰকৃত স্বৰূপ, সেই প্ৰকৃত স্বৰূপ এই মুহূৰ্তত কেমেৰাত মই দেখুৱাইছোঁ। News18ৰ দৰ্শকসকলক এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছোঁ। এয়া হৈছে উন্নয়ন, এয়া হৈছে মিছন ফ্লাট ফ্ৰী অভিযানৰ প্ৰকৃত স্বৰূপ। আৰু মিছন ফ্লাট ফ্ৰীৰ প্ৰকৃত স্বৰূপ এই মুহূৰ্তত আমি দেখুৱাইছোঁ। আৰু সমান্তৰালভাৱে দেখিবলৈ পাব যে যি নলা আছে, নৰ্দমা আছে, সেই নলা নৰ্দমা কিন্তু সম্পূৰ্ণৰূপে পানীৰে ভৰি পৰিছে। এগৰাকী স্থানীয় লোক আছে, মই তেওঁৰ ওচৰলৈ পোনে পোনে আহিবলৈ চেষ্টা কৰিম, তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা, অকণমান যিহেতু বাৰিষা আহিছে, বৰষুণ আৰম্ভ হৈছে, কি ক'ব, মিছন ফ্লাট ফ্ৰী অভিযান আৰম্ভ হৈছে গুৱাহাটী মহানগৰীক বানমুক্ত কৰাৰ ক্ষেত্ৰত, কিন্তু ক্ৰমান্বয়ে কিন্তু বানপানী বেছিহে হৈছে গুৱাহাটী মহানগৰীত, কি ক'ব? নহয় নহয়, মিছন আৰম্ভ কৰিছে, বানপানী পানী বানমুক্ত কৰা কৈছে, এইটো ঠিকে কৈছে, সঁচা কথাটো কৰিও আছে, হৈও। কিন্তু কথাটো হ'ল কি, বানমুক্ত কৰোঁ বুলিলে কৰিব নোৱাৰি যদি জনসাধাৰণ আমাৰ ঠিক নহ'ল। জনসাধাৰণ ঠিক নহয় বুলি কওঁতে মই ক'ব লাগিব কি, যে আমি এই নালাবিলাক, এই চাওক আপুনি, এই নালাবিলাকত চাওক 80% পলিথিন আছে। এতিয়া চাওক 80% পলিথিন এই নালাটোত ফেলে, এইবিলাক ক'ৰ পৰা আহে? মানুহেতো পেলায়, গতিকে এনেধৰণৰ নলা নৰ্দমাৰ যি আচলতে পৰিস্থিতি বা যেনেধৰণৰ এতিয়া ভৰি পৰিছে, গতিকে সেই নলা নৰ্দমাসমূহ ভালকৈ পৰিষ্কাৰ নকৰাৰ বাবেই এনেধৰণৰ এতিয়া কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাৰ আশংকা ব্যক্ত কৰিছে স্থানীয় ৰাইজে। আমি ধন্যবাদ জনাইছোঁ অসীম আপোনালৈ।